হোৱা শিতানত মামা মামী। মামা মামীক অন্তৰৰ পৰা ভাল পায় কাঠমিস্ত্ৰী জাকিৰ হুছেইনে। আৰু সেই নিজ হাতে নিজৰ বিছনাখনত কুণ্ডত কাটি লৈছে দুয়োজনকে। সম্পূৰ্ণ নাম জাকিৰ হুছেইন বৰভূঞা, ঘৰ হাইলাকান্দিত। ইয়াৰ পূৰ্বে জাকিৰে মুখ্যমন্ত্ৰীগৰাকীক উপহাৰ দিছিল নিজ হাতে গঢ়া এইবাৰ উপহাৰ। আৰু এইবাৰ হিমন্ত বিশ্ব শৰ্মা, ৰিণিকী ভূঞা শৰ্মাক উপহাৰ দিব এইখন বিছনা, যাৰ বাবে তিনি মাহ দিন ৰাতি এক কৰি বিছনাখন সাজি উলিয়াই এতিয়া গুৱাহাটী পালেহি জাকিৰ হুছেইন। মোৰ সৈতে এগৰাকী ব্যক্তি আছে যিগৰাকী ব্যক্তিয়ে এখন বিছনা সাজি উলিয়াইছে আৰু সেই বিছনাখন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে তেওঁ বনাইছে। আৰু কেনেকৈ বনাইছে বা কিমান দিন লাগিছে, কি বিশেষত্ব আছে, সেই বিষয়ে জানিবৰ চেষ্টা কৰিম। আমাৰ লগত আছে জাকিৰ আৰু তেওঁ ইতিমধ্যে যি মন্ত্ৰীৰ আৱাস, সেই মন্ত্ৰীৰ আৱাসত আহি উপস্থিত হৈছেই আৰু তেওঁৰ পৰাই আমি সেই কথা জানিব বিচাৰিম। কেনেকৈ তেওঁ মনলৈ আহিল যে মুখ্যমন্ত্ৰীৰ ছবি থকা, মুখ্যমন্ত্ৰীৰ নিজে হাতেৰে এখন ছবি থকা এখন পালেং তেওঁ গঢ়ি উলিয়াইছে আৰু কেনেকৈ প্ৰস্তুত কৰিছে, সেই বিষয়ে জানিব চেষ্টা কৰিম। হ্যাঁ, মই এখন বিছনা বনাইছোঁ, মুখ্যমন্ত্ৰীয়ে ভাল কাম কৰিছে সেইকাৰণে এখন বিছনা বনাইছোঁ তেখেতক উপহাৰ দিবৰ কাৰণে। তেখেতৰ ছবি আৰু তেখেতৰ ৱাইফৰ ছবি মই হেতাত কাটি বনাইছোঁ। মোৰ মনলৈ আহিছে ইমান মুখ্যমন্ত্ৰী মই কেতিয়াও দেখা নাই, তো ভাল কাম কৰিছে ৰাজ্যৰ কাৰণে, যিমান কাম কৰিছে সিমান অন্য মুখ্যমন্ত্ৰীয়ে কৰা নাই, সেইকাৰণে মই ভাল লাগিছে। তো মই ভাবিছোঁ এখন বিছনা তেখেতক উপহাৰ দিম। মোৰ ঘৰত আছে এইটো, মই হাইলাকান্দিৰ ঘৰত আছে। জাকিৰৰ অপেক্ষা এতিয়া মুখ্যমন্ত্ৰীগৰাকীলৈ। জাকিৰৰ আশা তেওঁৰ এই উপহাৰ গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ লগত কথা বতৰা হৈছে, মুখ্যমন্ত্ৰীয়ে অকে কৈছে, মুখ্যমন্ত্ৰীয়ে এতিয়া ডেট দিয়া নাই, ডেট দিলেহে মই দি দিম সেইটো। কিমান দিন সময় লাগিছিলে আপোনাৰ? মোৰ সময় লাগিছে তিনিমাহৰ ওপৰত সময় লাগিছে। তিনিমাহৰ ওপৰত সময় লাগিছে আৰু ইয়াতে খৰচ পাতিও অত্যাধিক হৈছে, কিমান খৰচ? খৰচটো চাওক, মই এইটো ক'ব নোৱাৰিম, মই গিফ্ট কৰিম, গিফ্টৰ টকাটো ক'ব নোৱাৰিম। তো জিজ্ঞাসা কৰিছে যিহেতু মই এতিয়া কৈ দিছোঁ 4,00,000 টকা মই খৰচ হৈছে এইটো। মোৰ মনলৈ আহিছে ইমান মুখ্যমন্ত্ৰী মই কেতিয়াও দেখা নাই, তো ভাল কাম কৰিছে ৰাজ্যৰ কাৰণে, যিমান কাম কৰিছে সিমান অন্য মুখ্যমন্ত্ৰীয়ে কৰা নাই, সেইকাৰণে মই ভাল লাগিছে। তো মই ভাবিছোঁ এখন বিছনা তেখেতক উপহাৰ দিম। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জীৱৰ সৈতে দীপাংকৰ মেধি, NP News, গুৱাহাটী।